এয়া আমি আপোনালোকক দেখুৱাইছোঁ ৰিয়েল টাইম ডেটা ভাৰতত কিদৰে কভিড-19 নাইবা কৰোনা ভাইৰাছ বিয়পি পৰিছে। যি কথা কোৱা হৈছে লকডাউন কিয় দিয়া হৈছে, যিসকলে এতিয়াও বুজি পোৱা নাই তেওঁলোকক আমি এই তথ্য সহকাৰে এই কথা দিবলৈ যত্ন কৰিম। লকডাউনৰ প্ৰকৃত অৰ্থটো কি, যি আপোনালোকে দেখিছে কৰোনা ভাইৰাছ এজন ব্যক্তিৰ পৰা এইদৰে আন ব্যক্তিসকলত অতি সহজতে বিয়পি পৰে আৰু এই ব্যক্তিগৰাকী এইসকল লোক যদি আন লোকৰ সংস্পৰ্শলৈ আহে তেওঁলোকো আক্ৰান্ত হ'ব পাৰে। সেইবাবে বাৰে বাৰে কোৱা হৈছে ব্ৰেক দ্য চেইন। আমি এটা উদাহৰণ দি আপোনালোকক বুজাওঁ। এই ব্যক্তিগৰাকী আক্ৰান্ত হ'ল, তেখেতৰ পৰা কাষত থকা বা তেখেতৰ সংস্পৰ্শত অহা এই লোকসকল আক্ৰান্ত হ'ল। এই ব্যক্তি যিগৰাকী দেখিছে এই ব্যক্তিগৰাকীৰ পৰা আকৌ আন এগৰাকী ব্যক্তি আক্ৰান্ত হ'ল, এইজন ব্যক্তিৰ পৰা আন এটা গ্ৰুপৰ এই ব্যক্তিগৰাকী আক্ৰান্ত হ'ল আৰু তেখেতৰ পৰা এইসকল লোক আক্ৰান্ত হ'ল। এইডালেই হৈছে শিকলিডাল, চেইনডাল কৰোনা ভাইৰাছৰ, যি এজন ব্যক্তিৰ পৰা আন এজনলৈ বিয়পি পৰে। এই ব্যক্তিজনক যদি আমি ক্লিক কৰোঁ এই মুহূৰ্তত, এই ব্যক্তিজন আক্ৰান্ত হ'ল এইজন ব্যক্তিৰ পৰা আৰু তেওঁৰ পৰা এই মহিলাগৰাকীলৈ বিয়পিলে, এই মহিলাগৰাকীয়ে এইজনক মহিলাগৰাকীৰ সংস্পৰ্শলৈ এই মহিলাগৰাকী আহিলে, তেখেত আক্ৰান্ত হ'ল, তেখেতৰ পৰা এইগৰাকী আক্ৰান্ত হ'ল। গতিকে এই যিডাল চেইনৰ কথা কোৱা হৈছে, এই চেইন সমগ্ৰ ভাৰতত এতিয়া এই শিকলিডাল কৰোনা ভাইৰাছ নাইবা কভিড-19ৰ শিকলিডাল এইদৰে বিয়পি পৰিছে আৰু ইয়াক বৰ্তমান সময়ত সম্পূৰ্ণৰূপে ট্ৰেকত ৰখাটো ভাৰত চৰকাৰৰ বাবেও এক প্ৰকাৰৰ চেলেঞ্জ হৈ পৰিছে। গতিকে এই চেইনডাল চাই আপোনালোকে অনুমান কৰিব পাৰিছে যে কিমান সহজতে কভিড-19 নাইবা কৰোনা ভাইৰাছ বিয়পিব পাৰে। এজন ব্যক্তিৰ পৰা ইমানসকল ব্যক্তিক হ'ল পুনৰবাৰ দেখুৱাইছোঁ, তেওঁৰ ফলত এইজন ব্যক্তি আক্ৰান্ত হ'ল, এই ব্যক্তিজনৰ পৰা এইখিনি আন প্ৰায় 10-15জন ব্যক্তি আক্ৰান্ত হ'ল, এই ব্যক্তিজন আকৌ তাৰ পৰা এই মহিলাগৰাকী আক্ৰান্ত হ'ল, এই মহিলাগৰাকীৰ পৰা এইসকল আক্ৰান্ত হ'ল। গতিকে এইদৰে দ্ৰুতগতিত কভিড-19 বিয়পি পৰিছে আৰু প্ৰতিখন জিলা প্ৰতিখন চহৰৰ ইয়াত তথ্য আছে। আমি ৰাজ্যভিত্তিক আপোনালোকক তথ্যও জনাম যে কিদৰে ৰাজ্যসমূহত কভিড-19 বিয়পি পৰিছে। এই মুহূৰ্তত আমি ৰাজ্যভিত্তিক এয়া আপোনালোকক দেখুৱাইছোঁ, এইসমূহ ৰিয়েল টাইম ডেটা। ভাৰতৰ ৰাজ্যসমূহত কৰোনা ভাইৰাছ প্ৰথমতে এটা দুটা কেছ আছিলে, এটা দুটা ঘটনা আছিলে কভিড-19ৰ, তাৰ পাছত সমগ্ৰ দেশত এইদৰে বিয়পি পৰিলে আৰু লকডাউনৰ পাছত এতিয়া এটা এটা প্ৰান্তত কনচেনট্ৰেটেড হৈ আছে, অৰ্থাৎ আবদ্ধ হৈ আছে। লকডাউনৰ আগতে এই লোকসকলে ভ্ৰমণ কৰিছিলে আৰু হয়তো তেতিয়াই তেওঁলোক বা সংস্পৰ্শলৈ আহিছিলে আৰু তেতিয়াই এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যলৈ কভিড-19 বিয়পি পৰিলে। এয়া চাওক এই তথ্য কিমান উদ্বেগজনক, লকডাউন মনাটো কিয় প্ৰয়োজন। উত্তৰ প্ৰদেশৰ এই লোকসকলৰ সম্পৰ্ক আছে হাৰিয়ানাৰ সৈতে, হাৰিয়ানাৰ লগত অহা যোৱা আছে গতিকে হাৰিয়ানাৰ পৰা বিয়পিছে, আকৌ উত্তৰ প্ৰদেশৰ এই লোকসকলৰ সম্পৰ্ক একেবাৰে আহি পাইছে ৰাজস্থানলৈকে। গতিকে চাওক ৰাজস্থানৰ পৰা কোনো ব্যক্তি অহা যোৱা কৰিছিলে তেওঁলোক উত্তৰ প্ৰদেশত পালে, উত্তৰ প্ৰদেশৰ এই ব্যক্তিসকল হাৰিয়ানাত পালে, ইমান দূৰত্বত হাৰিয়ানাৰ পৰা এগৰাকী ব্যক্তিয়ে চেইনডাল চাওক, হাৰিয়ানাৰ এই ব্যক্তিগৰাকী চণ্ডীগড়ত পালে, এয়া চণ্ডীগড়, হাৰিয়ানাৰ এই ব্যক্তিগৰাকী চণ্ডীগড়ত পালে, চণ্ডীগড়ৰ পিছত ক্ৰমান্বয়ে এই ব্যক্তিগৰাকী মহাৰাষ্ট্ৰ পৰ্যন্ত পালে। কিমান দূৰত্ব এই চেইনডালে বা কভিড-19 ট্ৰেভেল কৰিব পাৰে এই চেইনডাল চাই আপুনি গম পাব। মহাৰাষ্ট্ৰতে শেষ হোৱা নাই, কিন্তু মহাৰাষ্ট্ৰৰ এই ব্যক্তিগৰাকীৰ পৰা কোনো এগৰাকী ব্যক্তি পাঞ্জাবলৈ গ'ল, তাৰ ফলত পাঞ্জাবতো এইসকল কৰোনাত আক্ৰান্ত হ'ল। অৰ্থাৎ কভিড-19 এইদৰে এখন ৰাজ্যৰ পৰা এজন ব্যক্তিৰ লগত গৈ আন এখন ৰাজ্যত যাব, যিটো অসমত হৈছে, অসমত স্থানীয়ভাৱে নাছিলে কিন্তু আন ৰাজ্যৰ পৰা বিশেষকৈ দিল্লীৰ পৰা লোকসকলৰ লগত আহিলে আৰু কভিড-19 এতিয়া বিয়পি পৰিলে। অন্ধ্ৰপ্ৰদেশত গৈছোঁ, এয়া অন্ধ্ৰপ্ৰদেশৰ ৰিয়েল টাইম ডেটা। অন্ধ্ৰপ্ৰদেশৰ এগৰাকী ব্যক্তিৰ ট্ৰেভেল হিষ্ট্ৰী আছিলে আপোনাৰ কৰ্ণাটকৰ সৈতে, কৰ্ণাটকৰ সৈতে এজন ব্যক্তিয়ে ট্ৰেভেল কৰিলে আৰু তেওঁৰ পৰা চাওক সমগ্ৰ অন্ধ্ৰপ্ৰদেশ কভিড-19ত আক্ৰান্ত হ'ল, নাইবা এই ব্যক্তিগৰাকীৰ অহা যোৱাৰ ফলতেই এখন ৰাজ্যৰ কোনো ধৰণৰ সীমা নাথাকে, বাউণ্ডেৰী নাথাকে, বেৰিয়াৰ নাথাকে, বিয়পি পৰিছে, তাৰ পৰা এজন উত্তৰ প্ৰদেশত গ'ল, এইদৰে কভিড-19 বিয়পি পৰিছে। আমি আন এখন ৰাজ্যত গৈছোঁ, এই ৰাজ্য পাঞ্জাব আমি আপোনালোকক দেখুৱালোঁ। এই চেইনডাল বুজাবলৈ আমি আপোনালোকক লৈ গৈছোঁ আন আন ৰাজ্যসমূহলৈ। কিছুমান ৰাজ্য আছে য'ত বিয়পি, উত্তৰাখণ্ডত এই লোকসকল হয়তো কাৰোবাৰ সংস্পৰ্শলৈ আহিছিলে, তাতো এইদৰে বিয়পি পৰিছে লকডাউনৰ বাবে এই মুহূৰ্তত বিয়পি পৰা নাই। গোৱাত দেখুৱাইছোঁ, গোৱাত এইসকল আক্ৰান্ত, অসমৰ আমাৰ তথ্য দেখুৱাইছোঁ, অসমত এতিয়া নতুনকৈ আক্ৰান্ত হোৱাৰ এই তথ্য আহি পৰিলে। এয়া চাওক অসম, দিল্লীৰ পৰা যিসকল আহিছিলে মাৰ্কাজৰ পৰা, তেওঁলোকৰ লগত আহিছিলে কভিড-19 বা তেওঁলোকৰ যাত্ৰাৰ সময়তে কিবাদৰে তেওঁলোকে কভিড-19 পালে আৰু এতিয়া এই লোকসকল আক্ৰান্ত হৈছে 5জন দেখুৱাই আছে। হয়তো কিছু সময়ৰ পিছতে এই সংখ্যা ডাবল ডিজিটলৈ যাব, এনেকুৱা এটা অনুমান পোৱা গৈছে। স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাইও এই কথা উল্লেখ কৰিছে। এয়া ৰাজ্যসমূহৰ তথ্য আমি আপোনালোকক দিলোঁ। এইবাৰ আমি আপোনালোকক ৰাজ্যৰ পিছত আমি আপোনালোকক চহৰসমূহলৈ লৈ যাম, চহৰসমূহত তথ্য দিম যে চহৰসমূহত এখন চহৰৰ পৰা আন এখন চহৰলৈ কিদৰে কভিড-19 বিয়পিছে। এয়া চহৰসমূহৰ দৃশ্য দেখিছে। চহৰসমূহত আটাইতকৈ ডাঙৰ কথাটো হৈছে যিহেতু চহৰত
বিভিন্ন ৰাজ্যৰ ব্যক্তি বিভিন্ন চহৰত থাকে। আজি মহাৰাষ্ট্ৰত মুম্বাইত অসমৰ বহু ব্যক্তি আছে, পশ্চিমবংগৰ বহু ব্যক্তি আছে, বা দিল্লীত উত্তৰ পূবৰ বহু ব্যক্তি আছে, আমাৰ অসমত বিহাৰৰ ব্যক্তি আছে, উত্তৰ প্ৰদেশৰ ব্যক্তি আছে। গতিকে চহৰসমূহত যিহেতু জীৱিকাৰ বাবে লোকসকলে যাত্ৰা কৰে, এই চেইনডাল বিচাৰি উলিয়াটো আৰু কঠিন কাম। এই গ্ৰাফিক চাই আপোনালোকে অনুমান কৰিব পাৰিছে কিদৰে চহৰসমূহৰ লোকসকলে এখন চহৰৰ পৰা আন এখন চহৰলৈ গৈছে আৰু তাৰ ফলত কি এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হৈছে। এই গ্ৰাফিক্সটো চাওক আৰু অনুমান কৰক কোন কলৈ গৈছে। ট্ৰেক কৰি ৰখাটো ইমান সহজ নহয়। কোনোবা বেংগালোৰত গৈছে, কোনোবা হাৰিয়ানাত গৈছে, গুৰুগ্ৰামত গৈছে, দিল্লীত গৈছে, চণ্ডীগড়ত গৈছে। এইদৰে এইসকল লোকে যেতিয়া ভ্ৰমণ কৰিছিলে বা ভ্ৰমণ কৰা লোকসকলৰ সংস্পৰ্শলৈ আহিছিলে, এইদৰে কভিড-19 এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈ বিয়পি পৰিছিলে। দেশত এতিয়া আটাইতকৈ চৰ্চাৰ নতুনকৈ কেন্দ্ৰবিন্দু হৈ পৰিছে এটা প্ৰান্ত, সেই প্ৰান্তটো হৈছে নিজামুদ্দিন। আমি নিজামুদ্দিনৰ তথ্য এই মুহূৰ্তত আপোনালোকক দেখুৱাম। আমি উৰিষ্যা দেখুৱাই আছোঁ আপোনালোকক, পাঞ্জাব আমি আপোনালোকক দেখুৱাই আছোঁ, মধ্যপ্ৰদেশ, ভূপাল, প্ৰতিখন চহৰতে কভিড-19 আক্ৰান্ত লোকসকল পোৱা গৈছে। এয়া চাওক, আমি দিল্লীলৈ আহিছোঁ। দিল্লীৰ নিজামুদ্দিন অঞ্চলত আটাইতকৈ বৰ্তমান সময়ত এয়া দিল্লীৰ নিজামুদ্দিন এৰিয়া আপোনালোকে দেখিছে। আৰু এই নিজামুদ্দিন এতিয়া ভাৰতৰ কভিড-19 হটস্পট হৈ পৰিছে। ইয়াত যিসকল লোক আক্ৰান্ত হৈছে তেওঁলোকক যদি ক্লিক কৰে, তেওঁলোকে দিল্লীলৈ বহুতে যাত্ৰা কৰিছে, ইয়াত দেখুৱাইছোঁ। বহু ব্যক্তি আন ৰাজ্যলৈ নিজামুদ্দিনৰ পৰা তেওঁলোকে যাত্ৰা কৰিছে আৰু তেওঁলোকৰ পৰা, ইয়াত চাওক, নিজামুদ্দিনৰ পৰা এইসকল লোক যাত্ৰা কৰিছে তামিলনাডু পৰ্যন্ত। এয়া নিজামুদ্দিনৰ পৰা তামিলনাডু পৰ্যন্ত লোকে যাত্ৰা কৰিছে বা ভাৰতৰ আন প্ৰান্তত বিয়পিছে। আৰু এই নিজামুদ্দিন এতিয়া হটস্পট হৈ পৰিছে। ইয়াৰ পৰা ভাৰতৰ বিভিন্ন প্ৰান্তত, শেহতীয়াকৈ অসম পৰ্যন্ত, এই লোকসকলৰ ট্ৰেভেল হিষ্ট্ৰী ধৰা পৰিছে আৰু বিভিন্ন প্ৰান্তত কভিড-19 বিয়পি পৰা পৰিলক্ষিত হৈছে। গতিকে বাৰে বাৰে কোৱা হৈছে লকডাউন মানি চলক, যিসকল বহিৰাজ্যৰ পৰা আহিছিলে তেওঁলোকে ট্ৰেভেল হিষ্ট্ৰী জনাওক, 14 দিন কোৱাৰেণ্টিনত থাকক। কিয় কোৱা হৈছে? আপোনাৰ শৰীৰত যদি কিবা কাৰণে কভিড-19 প্ৰৱেশো কৰিছে, আপুনি আন লোকসকলক বচাব পাৰিব বা নিজেও আপুনি বাচিব পাৰিব যদি আপুনি আছুতীয়াকৈ থাকে, কোৱাৰেণ্টিনত থাকে, আইচলেট হৈ থাকে, ঔষধ আপোনালোকে লয়। কিন্তু একাংশ লোকে এতিয়াও এই কথা ঢাকি ৰাখিছে আৰু তাৰ ফলত নিজামুদ্দিনৰ এই অঞ্চলৰ পৰা কিমান দেশৰ বিভিন্ন প্ৰান্তত বিয়পিছে, এই ৰিয়েল টাইম গ্ৰাফিক্স দেখিলে আপোনালোকে অনুমান কৰিব পাৰিব। এয়া হৈছে ভাৰতৰ অৱস্থা বৰ্তমান সময়ত। এয়া আমি আপোনালোকক দেখুৱাইছোঁ, এই যিডাল চেইনৰ কথা কোৱা হৈছে, এই শিকলিডাল আমি ভাঙিব লাগিব আৰু গতিকে আমি নিয়ম নীতি মানি চলিব লাগিব। নহ'লে এজন ব্যক্তিৰ পৰা অতি সহজতে আন একাংশ লোকলৈ কভিড-19 বা কৰোণা ভাইৰাছ ইতিমধ্যে বিয়পি পৰিছে আৰু বিয়পি পৰিব পাৰে। আমি এই তথ্য আপোনালোকক দেখুৱালোঁ। অসমৰো বিভিন্ন লোকসকল এই মুহূৰ্তত সজাগ হোৱাৰ প্ৰয়োজন আছে, যিহেতু অসমত ইতিমধ্যে 5 জন হৈছে, সংখ্যা বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। মাৰকাজত সময়ত বিভিন্নজন লোক, অসমৰ যথেষ্ট সংখ্যক লোক দিল্লীলৈ গৈছিলে, নিজামুদ্দিনৰ সেই অঞ্চলত আছিলে, তেওঁলোক উভতি আহিলে। তেওঁলোকে নিজৰ ট্ৰেভেল হিষ্ট্ৰী চৰকাৰক নজনালে। চৰকাৰে বাৰে বাৰে তেওঁলোকক আহ্বান জনোৱাৰ পিছতো, তাতোতকৈ পৰিতাপৰ কথা, এতিয়াও একাংশ লোকে আত্মগোপন কৰি আছে, চৰকাৰৰ সৈতে সংযোগ স্থাপন কৰা নাই, পৰিয়ালৰ লোকৰ তেওঁলোকৰ মোবাইল ছুইচ অফ কৰি ৰাখিছে, চৰকাৰে তেওঁলোকক বিচাৰি থাকিবলগীয়া হৈছে। তেওঁলোকক এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকে যদি লুকাই থাকিলে কভিড-19 আপোনালোকৰ পৰা, আপোনালোকৰ শৰীৰৰ পৰা আঁতৰ হৈ নাযায়। তাৰ পৰিৱৰ্তে এই কভিড-19 আপোনাৰ পৰা, আপোনাৰ পৰিয়ালৰ, আপোনাৰ বন্ধুবৰ্গ, আপুনি যোৱা মছজিদটোলৈ, আপুনি যোৱা দৰগাহটোলৈ বিয়পিব পাৰে আৰু তাৰ পৰিণাম সমগ্ৰ অসম, সমগ্ৰ দেশবাসীয়ে ভোগ কৰিবলগীয়া হ'ব পাৰে আৰু ইতিমধ্যে ভোগ কৰা আৰম্ভ কৰিছে। গতিকে সকলো সচেতন হওক, সজাগ হওক। যিসকল এতিয়াও লুকাই আছে তেওঁলোকে যাওক, চৰকাৰক জনাওক। কোনোবাই যদি জানে যে এই ব্যক্তিগৰাকী দিল্লীৰ পৰা আহিছে, 14 দিন হোৱা নাই, তেওঁ এই কথা জনোৱা নাই, চৰকাৰক জনাওক। নহ'লে কভিড-19 ভয়ংকৰ ৰূপ ধাৰণ কৰিব আৰু ব্ৰেক দ্য চেইন যি কথা কোৱা হৈছে, শিকলিডাল আমি ভাঙিব সক্ষম নহ'লে আমেৰিকাৰ যি অৱস্থা হৈছে, ইটালীৰ যি অৱস্থা হৈছে, তাতোতকৈ বেয়া অৱস্থা কিন্তু ভাৰত নাইবা অসমৰ হ'ব।